জয় হিন্দ, গুড ইভিনিং। সবৰমানী বিসকল, জুলাই মাহৰ চৰকাৰৰ চাকৰি প্ৰায় 30,000ৰো অধিক পদৰ ইতিমধ্যে এপ্লাই নটিফিকেশন মুকলি কৰা হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আমাৰ অসমৰ সকলো ল'ৰা-ছোৱালীয়ে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। যদিহে আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে, যদি আপোনালোকে হাই সেকেন্ডাৰী পাছ কৰিছে, যদি আপোনালোকে গ্ৰেজুৱেচন কমপ্লিট কৰি থৈছে, তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত বিন্দাস এপ্লাই কৰিব পাৰিব। সিম্পল মেট্ৰিক পাছ কৰিলেও এপ্লাই কৰিব পাৰিব, সিম্পল 12 পাছ কৰিলেও এপ্লাই কৰিব পাৰিব, সিম্পল গ্ৰেজুৱেচন কমপ্লিট কৰিলেও আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। এই পদবিলাকত এপ্লাই কৰিবলৈ হলে বয়সৰ সময়সীমা কিমানৰ পৰা কিমান লাগে দিছে, কোনটো বিভাগৰ কাৰণে কিমান পদ মুকলি কৰা হৈছে, সকলোবিলাকৰ তথ্য ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ডিটেইলছ বিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাবলৈ বিচাৰিছো। আৰু এই পদবিলাকৰ এপ্লাই কৰা লিংক ভিডিঅ' ডেসক্ৰিপচনত সকলোবিলাকৰ লিংক পাই যাব। আমাৰ অফিচিয়েল সাইটত ভিজিট কৰিব indiajobsupdate.com। ইয়াতে সকলো ধৰণৰ আপডেট আপোনালোকে এই আমাৰ অফিচিয়েল সাইটতে পাই যাব indiajobsupdate.com। এতিয়া যিমান বিলাকৰ এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ আছে, সকলো বিলাকৰ এপ্লাই কৰা লিংক এই আমাৰ অফিচিয়েল সাইটতে পাই যাব indiajobsupdate.com। আৰু যদি আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জয়েন হ'ব বিচাৰে, জয়েন হৈ লওক, ভিডিঅ' ডেসক্ৰিপচনত লিংক দিয়া আছে। আৰু লগতে এসএসসি এক্সামৰ বাবে যদি তৈয়াৰী কৰিছে 10 লেভেলৰ এক্সামৰ বাবে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এখন ইবুক বনাইছো, যিখন ইবুকত 1000+ জিকে এণ্ড ৰিজনিং অসমীয়া লেংগুৱেজত কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। এই ইবুকখনৰ দাম বেছি নহয়, প্ৰায় 60 ৰুপিজ পেমেন্ট কৰি এই নম্বৰটোৰ স্ক্ৰীনশ্বট মাৰি দিব, লগালগ আপোনালোকক এই ইবুকখন হোৱাটছআপ যোগেদি দি দিয়া হ'ব। ইয়াতে অসম পুলিচৰ ABN UV কনষ্টেবলৰ ৰিটেন এক্সামৰ কাৰণেও আপোনালোকে ইয়াতে কুৱেশ্যন পাই যাব। যদি ল'ব বিচাৰে লৈ লওক, দামো বেছি নহয়, 60 ৰুপিজ পেমেন্ট কৰি আপোনালোকে এই নম্বৰটোত পঠিয়াই দিয়া হ'ব। এতিয়া মই আপোনালোকক যিখিনি পদ মুকলি কৰা হৈছে, এই পদবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাম। সো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। আৰু প্ৰথমবাৰ কাৰণে যদি আমাৰ চেনেললৈ আহিছে, তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। এতিয়া মোবাইলৰ স্ক্ৰীনলৈ গৈ পিনে আপোনালোকক ষ্টেপ বাই ষ্টেপ ডিটেইলছবিলাক মই আপোনালোকক জনাই দিছোঁ, আপোনালোকে চাই থাকিব শেষলৈকে। সবৰমানী বিসকল, প্ৰথম বিভাগটো মুকলি কৰা হৈছে এসএসসি MTS এণ্ড হাবিলদাৰ 2024ৰ বাবে পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে 8326 ষ্টাফ সিলেকশ্যন কমিশ্যনৰ দ্বাৰা এই পদবিলাক মুকলি কৰা হৈছে। এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব। এপ্লাই লাষ্ট ডেট 31 জুলাই 2024ৰ ভিতৰত এপ্লাই কৰিব লাগিব। টোটেল পদ মুকলি কৰা হৈছে 8326টা পদ। পোষ্ট নেম MTS এণ্ড হাবিলদাৰ কাৰণে এইখিনি পদ মুকলি কৰা হৈছে। ইম্পৰ্টেণ্ট ডেট 27 জুনৰ পৰা এপ্লাই হৈছে, 31 জুলাই 2024ৰ ভিতৰত এপ্লাই কৰিব লাগিব। এক্সাম ডেট অক্টোবৰ নৱেম্বৰ 2024। আৰু এই পদবিলাকৰ ৰিটেন এক্সামৰ বাবে এই ইবুকখন আপোনালোকে লৈ লওক, আপোনালোকৰ কাৰণে বহুতে সঁহাৰি হ'ব। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 25লৈকে এপ্লাই কৰিব পাৰিব। MTS পদবিলাকত, হাবিলদাৰ পদবিলাকত 18 বছৰৰ পৰা 27লৈকে এপ্লাই কৰিব পাৰিব। লগতে এজ ইলেকশ্যন দিয়া হৈছে। এপ্লিকেশ্যন ফিজ UR OBC বিলাকে 100 ৰুপিজ পেমেন্ট কাটিব লাগিব। SC ST PWD ফেমেলবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে। নীল পেমেন্ট মোড অনলাইন মাধ্যমত পেমেন্ট কাটিব লাগিব। ভেকেন্সি ডিটেইলছ MTSৰ কাৰণে 4887টা পদ মুকলি কৰা হৈছে আৰু হাবিলদাৰ কাৰণে 3439টা পদ মুকলি কৰা হৈছে। কোৱালিফিকেশ্যনছ এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে সিম্পল মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। কোনো ধৰণৰ পাৰ্চেণ্টেজ নালাগে, কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট নালাগে। যদি সিম্পল মেট্ৰিক পাছ কৰি থৈছে, তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত আমাৰ অসমৰ সকলো ল'ৰা-ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। সিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম হ'ব আপোনালোকৰ এই পদবিলাকৰ ৰিটেন এক্সাম CBT কম্পিউটাৰ বিচাইড টেষ্ট হ'ব। তাৰপৰা ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট অনলি হাবিলদাৰ পদবিলাক হ'ব। ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট অনলি হাবিলদাৰ পদবিলাক হ'ব। আৰু মেডিকেল এক্সামিনেশ্যন টেষ্ট MTS আৰু হাবিলদাৰ দুইটা বিভাগৰ হ'ব। ইয়াত হাবিলদাৰ বিভাগৰ ফিজিকেল টেষ্টৰ ডিটেইলছ দিয়া আছে, আপোনালোকে চাব। ইয়াতে খোজকাঢ়িব লাগিব 1600 মিটাৰ, টাইমিং দিয়া হ'ব 15 মিনিট ল'ৰাসকল, আৰু ছোৱালীসকলে 1 কিলোমিটাৰ খোজকাঢ়িব লাগিব, টাইমিং দিয়া হ'ব 20 মিনিট। হাইট লাগিব ল'ৰাসকলৰ বাবে 157.5 চেণ্টিমিটাৰ, ল'ৰা আৰু ছোৱালীসকলৰ কাৰণে 152 চেণ্টিমিটাৰ হাইটটো হ'লে হৈ যাব। চেষ্টটো 76 নৰ্মেল, লগতে 5 চেণ্টিমিটাৰ ফ্লাই পিনে 81 হ'ব লাগিব ল'ৰাসকল, আৰু ছোৱালীসকলক কোনো ধৰণৰ চেষ্ট জোখা নহয়। ৱেটটো ল'ৰাসকলৰ নালাগে, ছোৱালীসকলৰ 48 kg মিনিমাম থাকিব লাগিব। এইটো বিষয়ে আপোনালোকে গম পালে। হাউ টু এপ্লাই SSC MTS হাবিলদাৰ অনলাইন ফৰ্ম 2024। যদি এই পদবিলাকৰ ওপৰত ইণ্টাৰেষ্ট হয়, যদি এপ্লাই কৰিব বিচাৰে, যদি কোৱালিফিকেশ্যন অনলি 10 পাছ, তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত অতি সোনকালে 31 জুলাই 2024ৰ ভিতৰত এপ্লাই কৰি লওক। এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। এপ্লাই অনলাইন লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰি লওক। প্ৰথম বিভাগটোৰ বিষয়ে আপোনালোকে গম পালে।
বিভাগটো মুকলি কৰা হৈছে APDCL নিউ ৰিক্ৰুটমেণ্ট 2024 বাবে এই পদবিলাকৰ ইতিমধ্যে এপ্লাই প্ৰক্ৰিয়া চলি আছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 14 জুলাই 2024 ভিতৰত এপ্লাই কৰিব লাগিব পোষ্ট নেম এছিষ্টেণ্ট একাউণ্ট অফিচাৰ কাৰণে এইখিনি পদ মুকলি কৰা হৈছে টোটাল ভ্যাকেন্সি মুকলি কৰা হৈছে 69 জব লোকেশ্যন অনলি অল আসাম কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ইজ দ্য ডেট 15 জুনৰ পৰা এপ্লাই হৈছে 14 জুলাই 2024 ভিতৰত এপ্লাই কৰিব পাৰিব বয়সৰ সময়সীমা 21 পৰা 38 লৈকে এপ্লাই কৰিব পাৰিব লগতে এজ ইলেকশ্যন দিয়া হৈছে স্যালাৰি 25000 ৰ পৰা 92000 লৈকে আপোনালোকে স্যালাৰি পাব গেট পে 11000 আপোনালোকে গেট পে পাব এটো বিষয়ে আপোনালোকে গম পালে ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন যদি আপোনালোকে ডিগ্ৰী কমপ্লিট কৰি থৈছে আৰ্টছ সায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব কিন্তু লগতে মিনিমাম 55% আপোনালোকৰ থাকিব লাগিব এই বিষয়ে আপোনালোকে গম পালে যদি বেচেলাৰ ডিগ্ৰীত আপোনালোকৰ যদি আৰ্টছ সায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে 55% মাৰ্কছ আছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু লগতে ইয়াতে আপোনালোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ডখন আপোনালোকৰ লাগিব তেতিয়াহে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজ জেনেৰেল বিলাকে 297 rupees পেমেন্ট কাটিব লাগিব SC ST OBC MOBC বিলাকে 197.20 rupees পেমেন্ট কাটিব লাগিব BPL বিলাকে 47.20 rupees পেমেন্ট কাটিব লাগিব PWBD বিলাকে 47.20 rupees পেমেন্ট কাটিব লাগিব যদি এই পদবিলাকৰ প্ৰতি ইন্টাৰেষ্ট যদি এপ্লাই কৰিব বিচাৰে ইয়াতে এপ্লাই অনলাইন লিংকত ক্লিক কৰি এপ্লাই কৰি লওক যদি ইন্টাৰেষ্ট হয় এই পদবিলাকৰ প্ৰতি বিভাগটো মুকলি কৰা হৈছে SSC CGL 2024 ৰ বাবে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 25 জুলাই 2024 ৰ ভিতৰত এপ্লাই কৰিব লাগিব টোটাল পদ মুকলি কৰা হৈছে 17727 টা পদ পোষ্ট নেম কম্বাইন্ড গ্ৰেজুৱেট লেভেল CGL ৰ কাৰণে এখিনি পদ মুকলি কৰা হৈছে ইম্পৰ্টেন্ট ডেট 24 জুনৰ পৰা এপ্লাই হৈছে 24 জুলাই 2024 ৰ ভিতৰত এপ্লাই কৰিব লাগিব বয়সৰ সময়সীমা মিনিমাম 18 বছৰ হ'ব লাগিব মেক্সিমাম কিছুমান পদত 27 লৈকে এপ্লাই কৰিব পাৰিব কিছুমান পদত 30 লৈকে এপ্লাই কৰিব পাৰিব কিছুমান পদত 32 লৈকে এপ্লাই কৰিব পাৰিব লগতে এজ ইলেকশ্যন দিয়া হৈছে এপ্লিকেশ্যন ফিজ UR OBC EWS বিলাকে 100 rupees পেমেন্ট কাটিব লাগিব অল আদাৰ কেণ্ডিডেট বিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেন্ট মোড অনলাইন মাধ্যমত পেমেন্ট কাটিব লাগিব পোষ্ট নেম কম্বাইন্ড গ্ৰেজুৱেট লেভেলৰ কাৰণে এখিনি পদ মুকলি কৰা হৈছে টোটাল 17727 টা পদ মুকলি কৰা হৈছে ইয়াতে কোৱালিফিকেশ্যন আপোনালোকে ডিটেইলছ বিলাক চাই ল'ব ইয়াতে আপোনালোকৰ সকলোবিলাক ডিটেইলছ দিয়া আছে ইয়াতে আপোনালোকে ধুনীয়াকৈ চাই ল'ব ইয়াতে আপোনালোকে যদি এই পদবিলাকত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে গ্ৰেজুৱেশ্যনটো কমপ্লিট হ'বই লাগিব যদি আপোনালোকে সিম্পল গ্ৰেজুৱেশ্যন যদি কমপ্লিট কৰি থৈছে তেতিয়াহ'লে আপোনালোকে অল আদাৰ পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব যদি এপ্লাই কৰিব বিচাৰে এপ্লাই কৰি লওক ভিডিঅ' ডেছক্ৰিপশ্যনত সকলোবিলাকৰ তথ্য দিয়া আছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে কিন্তু মিনিমাম আপোনালোকে ইয়াতে গ্ৰেজুৱেশ্যন কমপ্লিট হ'বই লাগিব যদি এই পদবিলাকত এপ্লাই কৰিব বিচাৰে ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট টাইম হ'ব ৰিটেন এক্সাম CBT টায়াৰ 1 আৰু টায়াৰ 2 ৰিটেন এক্সাম CBT হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব যদি এই পদবিলাকৰ প্ৰতি ইন্টাৰেষ্ট যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰি লওক এপ্লাই অনলাইন লিংকত ক্লিক কৰি এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে জল্দি চেক আউট কৰি পিনে এপ্লাই কৰি ল'ব পাৰিব নেক্সট বিভাগটো মুকলি কৰা হৈছে CAPF চেন্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল এণ্ড ASI ৰিক্ৰুটমেণ্ট 2024 ৰ বাবে পদ মুকলি কৰা হৈছে ডিপাৰ্টমেণ্ট নেম বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ BSF ৰ ফালৰ পৰা এইখিনি পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 8 জুলাই 2024 ৰ ভিতৰত এপ্লাই কৰিব লাগিব পোষ্ট নেম হেড কনষ্টেবল এণ্ড ASI BSF CISF CRPF ITBPN আছাম ৰাইফলৰ এনেকুৱা ধৰণৰ ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব ইম্পৰ্টেন্ট ডেট এপ্লাই ষ্টাৰ্ট হৈছে 9 জুনৰ পৰা 8 জুলাই 2024 ৰ ভিতৰত এপ্লাই কৰিব লাগিব বয়সৰ সময়সীমা মিনিমাম 18 বছৰ মেক্সিমাম 25 লৈকে এপ্লাই কৰিব পাৰিব লগতে এজ ইলেকশ্যন দিয়া হৈছে এপ্লিকেশ্যন ফিজ UR OBC MOBC EWS বিলাকে 100 rupees পেমেন্ট কাটিব লাগিব অল আদাৰ কেণ্ডিডেট বিলাকে এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেন্ট মোড অনলাইন মাধ্যমত পেমেন্ট কাটিব লাগিব ভেকেন্সি টোটাল 1526 টা পদ মুকলি কৰা হৈছে তাৰে এছিষ্টেণ্ট সাব ইন্সপেক্টৰ বাবে আছে 243 টা পদ আৰু লগতে আপোনালোকৰ হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল বা হাবিলদাৰ ক্লাৰ্কৰ কাৰণে পায় 1283 টা ভেকেন্সি দেখিবলৈ পাব ইয়াতে কোনটো ফৌজৰ কাৰণে কিমান ভেকেন্সি আছে ডিটেইলছ বিলাক আপোনালোকে চাই ল'ব আৰু ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন 12 পাছ যদি কৰি থৈছে যদি হাই সেকেন্ডাৰী পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব সিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ৰিটেন টেষ্ট
স্কিল টেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই ফৰ CAPF হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল ৰিক্ৰুটমেণ্ট 2024 যদি পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট যদি এপ্লাই কৰিব বিচাৰে 8 জুলাই 2024 ভিতৰত এপ্লাই কৰি লওক ভাল ভেকেঞ্চি পাই হাই ছেকেণ্ডেৰী পাছ কৰিলে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে এপ্লাই অনলাইন লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰি লওক নেক্সট বিভাগটো মুকলি কৰা হৈছে ইণ্ডিয়ান এয়াৰফ'ৰ্চ অগ্নিবীৰ 02/2025 ৰ বাবে পদ মুকলি কৰা হৈছে এই পদবিলাকৰ এপ্লাই ইতিমধ্যে আৰম্ভ হোৱা নাই এইটো বিষয়ে আপোনালোকে গম পালে এই পদবিলাকৰ এপ্লাই লাষ্ট ডেট 28 জুলাই 2024 পাই টোটেল ভেকেঞ্চি 3500 ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব এপ্লাই ষ্টাৰ্ট হ'ব 8 জুলাই 2024 8 জুলাই তাৰিখে আপোনালোকক ফুল ডিটেইলছবিলাক দিবলৈ চেষ্টা কৰিম কিন্তু এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব 8 জুলাইৰ পৰা পাই 3500 ভেকেঞ্চি আপোনালোকে ইণ্ডিয়ানছ বায়ুসেনাৰ বাবে আপোনালোকে ভেকেঞ্চি দেখিবলৈ পাব এইবিলাকৰ তথ্য আপোনালোকে যদি চাব বিচাৰে চাই লওক ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে আৰু আপোনালোকক এই পদবিলাকৰ বিষয়ে ফুল ডিটেইলছ 8 জুলাই তাৰিখে আপোনালোকক জনাম নেক্সট বিভাগটো মুকলি কৰা হৈছে AEGCL নিউ ৰিক্ৰুটমেণ্ট 2024 ৰ বাবে পদ মুকলি কৰা হৈছে এই পদবিলাকৰ এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 17 জুলাই 2024 ৰ ভিতৰত এপ্লাই কৰিব লাগিব পোষ্ট নেম এছিষ্টেন্স একাউণ্ট অফিচাৰ কাৰণে পদ মুকলি কৰা হৈছে জব লোকেশ্যন অল আছাম কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিব পাৰিব টোটেল পাই 61টা ভেকেঞ্চি মুকলি কৰা হৈছে এপ্লাই লাষ্ট ডেট 15 জুলাই 2024 ৰ ভিতৰত এপ্লাই কৰিব লাগিব বয়সৰ সময়সীমা 21 পৰা 38 লৈকে এপ্লাই কৰিব পাৰিব লগতে এজ ইলেকশ্যন দিয়া হৈছে এডুকেশ্যন কোৱালিফিকেশ্যনছ ইয়াতে আপোনালোকে যদি বেচেলাৰ ডিগ্ৰীত আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে 55% মাৰ্ক আছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু লগতে কম্পিউটাৰ এপ্লিকেশ্যনছ মানে কম্পিউটাৰ চাৰ্টিফিকেটখন আপোনালোকৰ থাকিব লাগিব 3 মাহ হওক বা 6 মাহ হওক বা 1 বছৰীয়া হওক বা 2 বছৰীয়া হওক আৰু লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপোনালোকৰ থাকিব লাগিব ইয়াতে এপ্লিকেশ্যন ফিজৰ ডিটেইলছো দিয়া আছে আপোনালোকে চাই ল'ব যদি এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয় যদি এপ্লাই কৰিব বিচাৰে 15 জুলাই 2024 ৰ ভিতৰত আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব বন্ধু-বান্ধৱীসকল এই পদবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনালোঁ আপোনালোকে ভাল ধৰণে চাই পিনে আপোনালোকে এপ্লাই কৰি লওক বন্ধু-বান্ধৱীসকল জুলাই মাহৰ চাকৰি গভৰ্ণমেণ্টৰ যিমানখিনি পদৰ এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ আছে সকলোবিলাকৰ তথ্য ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনালোঁ আৰু এপ্লাই কৰা লিংকসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনে আপোনালোকে যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু-বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সকলোৱে গম পাওক আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ